আনক হহুৱাই নিজে যন্ত্ৰণাৰ সৈতে যুঁজি যুঁজি অৱশেষত ইহ সংসাৰৰ পৰা বিদায় মাগিলে এগৰাকী প্ৰতিভাৱান অভিনেতাই। ঐ খাপলা নামৰ এখন ধাৰাবাহিকত কৌতুক অভিনয় কৰি জনপ্ৰিয় হৈ পৰিছিল মুনিন্দ্ৰ দাস নামৰ অভিনেতাগৰাকী। দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ মঙলবাৰী মৃত্যুক সাৱটি লয় ৰঙিয়া কৰৰাৰ এইগৰাকী মুনিন্দ্ৰ দাসে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত চিকিৎসাধীন অৱস্থাত মৃত্যুক সাৱটি লোৱা মুনিন্দ্ৰৰ মৃত্যুত অগণন গুণমুগ্ধই প্ৰয়াত কৌতুক শিল্পীগৰাকীৰ বাসগৃহত উপস্থিত হৈ পৰিয়ালবৰ্গক সমবেদনা জ্ঞাপন কৰাৰ লগতে সাংস্কৃতিক কৰ্মীগৰাকীৰ আত্মাৰ চিৰশান্তি কামনা কৰে। ডেৰ ইঞ্চিৰ বাটাম গেষ্ট্ৰিক ভূত নামেৰে অসমৰ ৰাইজৰ মাজত পৰিচিত আছিল মুনিন্দ্ৰ দাস। এটা ক্ষীণ চেহেৰাৰ সকলোকে হাঁহিৰ খোৰাক দিয়া মুনিন্দ্ৰৰ মৃত্যুৱে অসমৰ নাট্য জগতৰ লগত জড়িত সকলোকে মৰ্মাহত কৰি তুলিছে। জনপ্ৰিয় কৌতুক অভিনেতা ঐ হাপলা ধাৰাবাহিকৰ ভূতখ্যাত মুনিন্দ্ৰ আৰু আমাৰ মাজত নাই। আজি 15 দিন ধৰি তেওঁ মেডিকেলত আছিলে। যোৱাকালি অকণমান মানে সুস্থ হোৱাৰ কাৰণে ঘৰত অনা গৈছিলে, কিন্তু আজি দিনত অকস্মাত আকৌ তাৰ স্বাস্থ্যৰ মানে বেয়া দিশত যোৱাৰ কাৰণে তাক মেডিকেললৈ লৈ যোৱা গৈছিলে DMCHত। আৰু দিনৰ প্ৰায় 11:20 ৰঙিয়াৰ পৰা ইনামুল ইছলাম, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।